থলুৱা মানুহৰ অধিকাৰ, পানীৰ অধিকাৰ, সমগ্র অসমৰ সম্পদৰ ওপৰত অধিকাৰ দাবী কৰি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে 10 আৰু 11 নৱেম্বৰত গুৱাহাটীত আয়োজন কৰিছে অধিকাৰ দিৱস। এই কথা প্ৰকাশ কৰি সমিতিৰ সভাপতি অখিল গগৈয়ে কয়, 2013 চনৰ 10 আৰু 11 নৱেম্বৰত অধিকাৰ সমাৱেশৰ জৰিয়তে অসমৰ তেল, অসমৰ কয়লা, অসমৰ সুনীল, অসমৰ চাহপাত, অসমৰ ইউৰেনিয়াম, অসমৰ পানী, অসমৰ নদী আৰু অসমৰ মাটিৰ ওপৰত সম্পূৰ্ণৰূপে অধিকাৰ আমাৰ হাতত দিব লাগে বুলি আমি অধিকাৰ সমাৱেশৰ আয়োজন কৰিছোঁ। আমি আশা কৰিছোঁ যে সেই দিনটোৰ পৰা অসমৰ ৰাজনীতিয়ে এটা নতুন মূৰ ল'ব। সেই দিনটোৰ পৰা অসমীয়া জাতিয়ে বিভিন্ন ধৰণৰ সৰু সৰুকৈ যিবিলাক আন্দোলন কৰি আছিলে সেই আন্দোলনটোক আমি ঐক্যবদ্ধ কৰি, সেই আন্দোলনটোক আমি সংঘবদ্ধ কৰি অধিকাৰ প্ৰতিষ্ঠাৰ সংগ্ৰামত পৰিণত কৰিব খুজিম। এতিয়া হয়তো আমি কেতিয়াবা পিঠানীৰ বিৰুদ্ধে কৈছোঁ, আমি লুহিয়াৰ বিৰুদ্ধে কৈছোঁ, তেওঁলোকে মাটি মাফিয়াবিলাকৰ বিৰুদ্ধে কৈছোঁ, আমি হয়তো কেতিয়াবা নদীৰ অধিকাৰৰ কথা কৈছিলোঁ, আমি হয়তো কেতিয়াবা আমাৰ ওপৰত কৰা অত্যাচাৰবিলাকৰ বিৰুদ্ধে মাত মাতিছিলোঁ, কিন্তু সামগ্ৰিকভাৱে অহা 10 আৰু 11 তাৰিখৰ দিনা আমি ঐক্যবদ্ধভাৱে এটা কথা ক'ম যে ৰাজনৈতিকভাৱে আমাক এই অধিকাৰ হয় 1 নম্বৰ যে 371A দিব লাগে, নহ'লে ভাৰতবৰ্ষৰ সংবিধান সংশোধন কৰি দিল্লীৰ হাতত ক্ষমতা নহয়, জনগণৰ হাতত, গাঁৱৰ হাতলৈ ক্ষমতা দিবৰ কাৰণে নতুন গ্ৰাম স্বৰাজৰ ধাৰণাক আমি সমগ্ৰ ভাৰতবৰ্ষত জনপ্ৰিয় কৰিবৰ কাৰণে চেষ্টা কৰিম। উল্লেখযোগ্য যে দুদিনীয়া অধিকাৰ দিৱসত অসমৰ বাহিৰৰ বহুকেইজন সংগ্ৰামী নেতাই যোগদান কৰিব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।